পবিত্ৰ মণ্ডল যদি এই গছজোপাত ৰঙা ফিটা বন্ধা হয় তেতিয়াহ'লে মান্যতা আছে যে আপোনাৰ যি মনোবাঞ্ছা সেই মনোবাঞ্ছা পূৰ্ণ হয়। বন্ধুসকল ওয়েলকাম ব্যাক টু মাই চ্যানেল। আর আজ মই উপস্থিত আছো বন্ধুসকল, বর্তমান উপস্থিত আছো কার্বি আংলঙত। আর কার্বি আংলঙর একটা মন্দিরলৈ আপনাদের মানে লৈ যাম। আর যি মন্দিরটো আসলে মান্যতা আছে যে এডাল যদি আপনাদের রঙা ফিতা সেই মন্দিরটোত থাকা এজোপা বিশেষ আলৌকিক গছত যদি আপনাদের বান্ধে তেতিয়াহলে আপনার যি মনোবাঞ্ছা সেই মনোবাঞ্ছা পূর্ণ হয়। গতি সেই মন্দিরটাই হয়েছে বন্ধুসকল দেওপানি মন্দির। গতি কার্বি আংলং জেলাত অবস্থিত দেওপানি দুর্গা মন্দিরলৈ আজি আপনাদের মানে লৈ যাম। গতি বলকসুন আজির ভিডিওটো আরম্ভ করো। দেওপানি মন্দিরের কাষতে থাকা এইসমূহে হয়েছে সেই সময় দোকান বন্ধুসকল, যিসমূহ দোকানত আপনাদের পূজার বাবে সকলবিলাক সামগ্রী ইয়াতে পাই যাব। তো বন্ধুসকল এয়াই হয়েছে দেওপানি দেওপানি দুর্গা মন্দির আসলে দেওপানি। আর ইয়ালৈ আজি আহিছো বন্ধুসকল, আর ইয়ার সমগ্র পরিবেশ আজির এই ভিডিওটিত মই আপোনালোকক দেখাবলৈ চেষ্টা করিম। আর এই বোর্ডখন চাওক, আর ইয়াতে খুব সুন্দরভাবে কেইটা বজাত খুলিব আর কেইটা বজাত বন্ধ হব সকলবিলাক কথা আসলে ইয়াত ধুনীয়াকৈ লিপিবদ্ধ করে থোৱা হৈছে। মই ওচৰলৈ গৈ আপোনালোকক দেখুৱাম। আর এসা বন্ধুসকল মন্দির খোলার সময় ৰাতিপুৱা 7 বজাত আর মন্দির বন্ধ করার সময় হৈছে 5 বজাত। আর এইখানে হয়েছে বন্ধুসকল দেওপানি মন্দিরের ভিতরলৈ সোমাই যাওয়া মুখ্য তোরণখন মানে মুখ্য গেটখন। আর সোমাই যাওয়ার লগে চাওক দেখা পাইছে আমি মানে ইমান কাল মানুষ চাও না, বা বহুত মানুষ আসলতে সবই নিজের নিজের মানে মনোবাঞ্ছা পূরণের বাবে ইয়ালৈ আহিছে ফিতা বান্ধিবর বাবে। আর মানুষের মাজতে আকৌ এই খোপা চাওক না, বা ছাগলী খোপা, ছাগলী খোপা চাওক, বা তো গাইজ এইটাই হয়েছে মানে দেওপানি মন্দিরের কাষতে লাগি থাকা বন্তি জ্বলোৱা ঘর। আর ইয়াতে মানে কি হয় বিভিন্ন ভক্তগণে আহি পেলায় মানে ইয়াতে বন্তি প্রজ্বলন করে তেওঁলোকৰ মনোবাঞ্ছার কারণে পূরণের কারণে। আর ময়ো এগছি বন্তি আর ধূপ জ্বলাইছো যাতে সমগ্র মানব জাতির কল্যাণ হয় আর মনত থাকা যাক বেয়া ভাব সেই সমগ্র মানব জাতির নাইকিয়া হয়ে যায়। পবিত্ৰ মণ্ডল এই গছজোপাত ৰঙা ফিটা বন্ধা হয় তেতিয়াহ'লে মান্যতা আছে যে আপোনাৰ যি মনোবাঞ্ছা সেই মনোবাঞ্ছা পূৰ্ণ হয়। আৰু মই বৰ্তমান উপস্থিত আছোঁ বন্ধুসকল দেওপানি মন্দিৰত। আৰু দেওপানি মন্দিৰৰ এনেকুৱা ধৰণৰ খুব সুন্দৰ সুন্দৰ গছ আপোনালোকে দেখিবলৈ পাব। আৰু যিবিলাক গছত নেকি খুব সুন্দৰভাৱে এনেকুৱা ধৰণৰ ফিটা আচলতে বন্ধা হয়। আৰু আপোনালোকেও ইয়ালৈ আহিব পাৰে, কাৰ্বি আংলঙত এই দেওপানি মন্দিৰ অৱস্থিত। আৰু ইয়ালৈ আহিব পাৰে, আৰু ইয়ালৈ আহি আপোনাৰ যি মনোবাঞ্ছা আছে সেই মনোবাঞ্ছাৰ আপোনাৰ কাৰণে আচলতে ফিতা বান্ধিব পাৰে আৰু বান্ধি পেলাই আপোনাৰ মনোবাঞ্ছা পূৰণ কৰিব পাৰে। আৰু এটা কথা বন্ধুসকল, ইয়াতে আপোনালোকে মনোবাঞ্ছা যি মনোবাঞ্ছা আছে সেই মনোবাঞ্ছা ভক্তিভাৱে যদি ফিতা বন্ধাৰ পাছত আপোনাৰ যেতিয়া নেকি আপোনাৰ সেই মনোবাঞ্ছা পূৰ্ণ হয় আৰু তেতিয়াই আপোনালোকে কি কৰিব লাগিব, আৰু তেতিয়াই ইয়ালৈ দেওপানি মন্দিৰলৈ আকৌ আহি এই আপুনি ইয়াৰ ফিতাডাল খুলি দিব লাগিব। হয়তো আপোনালোকৰ মনত প্ৰশ্ন আহিব যে মই যিডাল ফিতা বান্ধিছিলোঁ আৰু সেইডাল ফিতানো মই ইমান বছৰৰ পাছত বা পাছত কেনেকৈ গম পাম। কোনো কথা নাই বন্ধু, আপোনাৰ বন্ধুসকল আপোনালোকে কোনো চিন্তাৰ কাৰণ নাই, কাৰণ আপোনালোকে ইয়ালৈ আহি যিকোনো এডাল আচলতে ফিতা খুলি দিলেই আপোনালোকৰ কাম সমাপ্ত হৈ যাব। গতিকে দেওপানি মন্দিৰৰ সমগ্ৰ দৃশ্য আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। দেওপানি মন্দিৰৰ দেওপানি দুৰ্গা মন্দিৰৰ আচলতে সকলো দৃশ্য আজি এই ভিডিঅ'টোত মই আপোনালোকক দেখাইছোঁ। গতিকে বলক আৰু মই দেখুৱাবলৈ চেষ্টা কৰিম সমগ্ৰ চাৰিওফালৰ পৰিৱেশ মই দেখুৱাবলৈ চেষ্টা কৰিম। এয়া চাওক চাৰিওফালৰ পৰিৱেশ, চব গছতেই কেৱল ৰঙা ফিতা এনেধৰণে বান্ধি থোৱা হৈছে। ইয়াত ভক্তগণ আহি বন্ধুসকল বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ বন্ধুসকল ভক্তগণ আহি পেলাই ইয়াত বহিৰাজ্যৰ পৰাও আচলতে বিভিন্ন ভক্তগণ ইয়ালৈ আহে। আৰু আহি ইয়াত আচলতে খুব সুন্দৰভাৱে তেওঁলোকৰ মনোবাঞ্ছাৰ কাৰণে এনেকুৱা এডাল ফিতা। গতিকে এইটোৱেই হৈছে দেওপানি মন্দিৰ আৰু দেওপানি মন্দিৰৰ সমগ্ৰ পৰিৱেশ। চাওক চাৰিওফালৰ গছত চাওক কেৱল ৰঙা ফিতা, ৰঙা ফিতা, ৰঙা ফিতা। এয়াই হৈছে বন্ধুসকল দেওপানি মন্দিৰ আৰু দেওপানি মন্দিৰৰ এয়াই হৈছে বন্ধুসকল অসাধাৰণ সেই গছজোপা।
আৰু চাৰিওফালে দেওপানী মন্দিৰৰ চাৰিওফালৰ দৃশ্য মই আজি এই ভিডিঅটোত মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅটো শেষলৈকে চাই থাকিব, অলপো স্কিপ নকৰিব। খুব ধুনীয়াকৈ ট্ৰেডিশ্যনেল ড্ৰেছত মই দুজনমান ব্যক্তিক লগ পালোঁ, গতিকে তেওঁলোকৰ লগত কথা পাতিবলৈ মই চেষ্টা কৰিম। আৰু বন্ধুসকল, দেওপানী মন্দিৰৰ ভিতৰতে দেৱাদিদেৱ মহাদেৱৰ এনেকুৱা এটা খুব ধুনীয়া মূৰ্তি আচলতে ইয়াতে বনাই ৰখা হৈছে, আৰু লগতে বিভিন্ন দেৱ দেৱতাৰ ফটো ইয়াতে খুব সুন্দৰভাৱে ৰখা হৈছে। আৰু এইটো যে দেখিছে বন্ধুসকল, আৰু এইটোৱে হৈছে খুব পৌৰাণিক পাথৰ বন্ধুসকল। আৰু এইটোৱে হৈছে বন্ধুসকল দেওপানী মন্দিৰৰ মুখ্য গৃহ, আৰু ইয়াতেই ভকতসকলে খুব সুন্দৰভাৱে শৰাইৰ বাবে নৈবেদ্য লৈ পেলাই খুব সুন্দৰভাৱে শাৰী পাতি সকলো ইয়াতে ৰৈ আছে। আৰু চাৰিওফালৰ দৃশ্য চাওক, একদম কিমান দীঘল লাইন চাওকচোন, আৰু সকলোৰে এখন শৰাই আগবঢ়াবৰ বাবে এনেধৰণে ফল মূল লৈ সকলো ৰৈ আছে। চাওক পৰিৱেশ চাওক। বন্ধুসকল, এয়াই আছিল দেওপানী মন্দিৰৰ সমগ্ৰ পৰিৱেশ, আৰু যিমানখিনি পাৰিলোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু এয়া পৰিৱেশ চাওক, খুব এটা সুন্দৰ পৰিৱেশৰ মাজত আচলতে দেওপানী মন্দিৰটো অৱস্থিত। আৰু এয়া চাওক, আমি বৰ্তমান দেওপানী মন্দিৰৰ পৰা বাহিৰলৈ ওলাই গৈছোঁ। আৰু গাইজ, দেওপানী মন্দিৰতে থকা এইটো এটা হৈছে এটা পুখুৰী, আৰু ইয়াতেই মাছ আৰু কাছ আচলতে ইয়াত আছে, কিন্তু আমি বৰ্তমান সময়ত দেখিবলৈ নাপালোঁ। আৰু ইয়াৰ পানীখিনিও খুব লেতেৰা হৈ আছে। দেওপানী মন্দিৰত যিসকল লোক আচলতে তত্ত্বাৱধানত আছে তেওঁলোকে এই পুখুৰীটোৰ প্ৰতি লক্ষ্য দিয়া উচিত বুলি মই ভাবোঁ। তো গাইজ, এজোপাই হৈছে দেওপানী মন্দিৰৰ সেই অসাধাৰণ গছজোপা, আৰু ইয়াতেই যদি আপোনালোকে ৰঙা ফিটা বান্ধে তেতিয়াহ'লে আপোনালোকৰ মনৰ বাঞ্ছা পূৰ্ণ হ'ব। তো বন্ধুসকল, এয়াই আছিল দেওপানী মন্দিৰৰ পৰিৱেশ, আৰু আজি আমি এই ভিডিঅ'টোত আমাৰ লগত আহিছিলে আমাৰ পেহা, আৰু খুব সুন্দৰভাৱে দেওপানী মন্দিৰৰ সমগ্ৰ পৰিৱেশ আচলতে এই ভিডিঅ'টোত আপোনালোকক দেখালোঁ। তাৰপিছত অহ কিবাহে খুলিয়াই দিলে। তো দেওপানী মন্দিৰলৈ আহি কেনেকুৱা লাগিলে বাৰু? খুব সুন্দৰ বন্ধুসকল, এয়া চাওক, খুব সুন্দৰ চাৰিওফালৰ পৰিৱেশ, দেওপানী মন্দিৰৰ সন্মুখত থকা চাৰিওফালৰ পৰিৱেশ, আৰু এইসমূহে হৈছে দোকান, আৰু ইয়াতেই খুব সুন্দৰভাৱে আচলতে পূজাৰ সকলোবিলাক সামগ্ৰী আপোনালোকে ইয়াতে পাই যাব। আৰু তো বন্ধুসকল, এইটোৱেই আছিল আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰিবলৈ প্লিজ নাপাহৰিব। আৰু মোৰ চেনেলত যদি আজি আপোনালোকে নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ভালে থাকক, সুস্থ থাকক, সবল হৈ